ইয়াত বাঘ ওলাইছে হয়। এতিয়া মানে বাঘৰ উপদ্ৰৱততো মানুহ থাকিবই নোৱাৰা হৈছে, প্ৰায় ঘৰৰ ওচৰলৈকে বাঘ যায় এতিয়া। আৰু আজি সেয়া আধা ঘণ্টামানৰ আগতে এইখেতি গৰু এৰাল দিয়া আছিলে এই ফিল্ডখনতে, এইখেতি এই মাত্ৰ এয়া মাৰি গ'ল এটা দমৰা। কি কি বাঘ এইটো? এইটো ঢেকীয়াপতীয়া বাঘ। আপোনালোকে দেখিছিলে? দেখা হৈছে, ঢেকীয়াপতীয়া বাঘটো প্ৰায় বহুতেই দেখিছে ইয়াত, এতিয়াও সেয়া গৰু টানি আনোতে দেখিছে মানুহে। হ্যাঁ, সোণাইগাঁৱৰ ৰাইজৰ একেবাৰে অসুবিধা হৈছে। এতিয়া মানুহ বাৰীলৈ আহিবলৈ ভয় কৰা হৈছে, কাৰণ দিনতে বাঘৰ মানে সন্ত্ৰাস হৈছে ইয়াত। আপোনাৰ গৰু পোৱালি মাৰিলে? মোৰ গৰু পোৱালি আগৰবাৰ এটা মাৰিছে, এইবাৰ এটা এয়া মাৰিলে। হ্যাঁ,